দেখিলে তো অলৰাইট গাইজ দেখিছোঁ সপোন এটা সঁচা কৰি আঁকি দিম আজি ন আপোনালোকক এনেকুৱা 3টামান সায়েন্সৰ ট্ৰিক্স দেখাম ন যিটো চাই আপোনালোকৰ মাক কসম কৈছোঁ ন দিল পুৰা যে দিল খুশ হৈ যাব আৰু যদি ভিডিঅ'টো চাই ভাল পায় ন প্লিজ লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু প্লিজ প্লে দ্য ইন্ট্ৰ তো অলৰাইট গাইজ এইটো চাওক কাপ দেখিছে নহয় ভিতৰত একো নাই আৰু এই কাপটো ন মানে ক'ত এইডাল কিমান দীঘল চাওকচোন আৰু আপোনালোকৰ চকু আগত ন উইদিন 20 ছেকেণ্ডৰ ভিতৰত ন এইডাল ইয়াৰ ভিতৰত ভৰাই এনেকৈ গাইড কৰি দিম আৰু যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰি দিব দেই 1 2 3 কমপ্লিটলি ন আপোনালোকৰ চকু আগত গাই হৈ গ'ল আৰু যদি ট্ৰিকটো জানিব মন গৈছে ন প্লিজ ভিডিঅ' চাই থাকক একদম লাষ্টত কৈ আছোঁ ৱাও অলৰাইট গাইজ অলৰাইট গাইজ কেনেকুৱা লাগিলে আৰু যদি ভিডিঅ'টো ট্ৰিকটো জানিব মন গৈছে ন প্লিজ ভিডিঅ'টো চাই থাকক চাওক ৱাও অলৰাইট চব কুছ আপোনালোকৰ চকু আগত গাইব হৈ গ'ল দেখিছে আৰু এতিয়া চাওক ট্ৰিক নাম্বাৰ 2 পিছ আৰু আলু পিছটোত এইটো মানে মাছিছৰ জুই চলা কাঠিকেইটা সুমিয়াই ল'লোঁ আৰু এখন কাঁহী চক আৰু আপোনালোকক এতিয়া মেজিক দেখাম চাই ল'ব পানী দি দে ভাই কম কমকৈ ধুনীয়াকৈ ইয়াত পানী চানী দি ল'লোঁ দেখিছে আৰু এতিয়া ইয়াত চক এটা গ্লাছে কেনেকৈ দাঙি দিব চাই ল'ব আৰু এইবিলাক একো মেজিক চেজিক নহয় চব চায়েন্স হৈছে গম পাইছে আৰু সেইকাৰণে কিবা এটা কৰিব ধৰিছোঁ চব এইটো গ্লাছ দেখিছে নহয় পূৰা খালী আছে চাই ল'ব আৰু এতিয়া চাব আপোনালোকে দেখিছে কাঁহীখনত অলৰেডি পানী চানী পূৰা দিয়া আছে আৰু দেখিছে চক পুৰা কাঁহীখন এনেকুৱাতে ভেকুৱাম ক্ৰিয়েট হৈ গ'ল ন খালী গ্লাছটোৱে কাঁহীখন দাঙিলে দেখিছে আপোনালোকে এইখিনি চক পানী চক অলপ মই আপোনালোকক দেখাই দিছোঁ চক তো মোবাইলত নিহি লাগে চক ৱাও চক জেলেপি বাই কৰি দিছোঁ চক জেলেপি যে এনেকৈ বনাই দেখিছে পানীখিনি কেনেকুৱা গৈছে মানে আমি কেনেকুৱা এটা স্পীডত কাঁহীখন ঘূৰাইছোঁ তেওঁ গিলাচ পানী চানী পৰি গৈছেগৈ দেখিছে আৰু চক ৱাও দেখিছে দেখিছে কেনেকুৱা এটা প্ৰেছাৰ মানে ভেকুৱাম ক্ৰিয়েট হৈ গৈছে গম পাইছে আৰু এইবিলাকে হৈছে ন চায়েন্স আৰু এইবিলাকে মানুহে মেজিক ট্ৰিক যাদু বুলি কৈ দেখায় গম পাইছে আৰু ইয়াত একো যাদু চাদু নাই সকলোবিলাক ন বিজ্ঞান আৰু এনেকুৱা বিজ্ঞানসন্মত যদি ভিডিঅ' চাব মন যায় প্লিজ আমাৰ চেনেলতে অকল আহে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু চক ৱাও আৰু আপোনালোকে কি ভাবিছে এতিয়া ক্লাছটো সহজে খাই যাব চক মই একোৱে চক দেখিছে নহয় কিমান টান হৈছে চক দেখিছে ৱাও আৰু এইবাৰ যে পূৰা ধোঁৱা ওলাইছে কেমেৰাত অহা নাই কিন্তু পূৰা দেখিছে নহয় ধোঁৱা ওলাই গৈছে আৰু এয়াই হৈছে চায়েন্স 3 নম্বৰ আৰু এতিয়া লিখিছে মমবাতি আৰু ইয়াত মমবাতি ধুনীয়াকৈ জ্বলাই ল'ম চাই ল'ব এতিয়া জ্বলা দে ভাই জ্বলা দে আগলগা নো স্কো ওকে গাইজ দেখিছে মম চম জ্বলাই লো আৰু এতিয়া পানী দিম পানী দিয়া ভাই পানী দিয়া একদম কম পৰিমাণে ধুনীয়াকৈ পানী লাহে শ্ল'লি ওকে গাইজ আমাৰ টিম মন যায় আছে ন টেনশ্যন নল'ব আপোনালোকক যেনেকুৱা ভিডিঅ' চাব মন যায় আপোনালোক দেখিছে পানী দিলোঁ আৰু ইয়াত আমি অলপ কালাৰ মিক্স কৰিম যাতে আপোনালোকে ন গম পায় কি হৈছে আৰু আমি কালাৰ মিক্স কৰিম অলপ কালাৰ দি দে বেছি দিব অলপ দে ওকে আৰু ডালো ভাই দেখিছে এই দি চবেই দি দে বাল যা ঠিক আছে অলপ আমি কালাৰ দি ল'লোঁ আৰু কালাৰখিনি যেনেকৈ অলপ ধুনীয়াকৈ মিক্স কৰি ল'লোঁ চব ঠিক আছে পানী অলপ দেচোন ভাই ঠিক আছে না আমি মানে যিকোনো বস্তু যোগাৰ বনাই ল'ম মানে এখন হেস্কু বোলে এইখনত যোগাৰ বনাই লৈছোঁ আৰু কি কৰিম আৰু যোগাৰ বনাই মানে লাইফটো এডজাষ্ট কৰি মানে এডজাষ্টতে চলি আছে আৰু
তো ভিডিঅ'টো লাইক চাইক কৰি দিব দেখিছে আৰু আমি দেখিলে থকা নমডালৰ কাৰণে ভিতৰত থকা যোনখিনি পায়ো সেইখিনি গৰম হৈ গ'ল আৰু বেছি হৈ গ'ল আৰু সেইকাৰণে কিন্তু সাঁতুৰি আছে মাছৰ নিচিনা এনেকৈ দেখিছে নহয় দেখিছে আৰু এইবিলাকে হৈছে ন চায়েন্স য়েছ গাইছ এইবিলাকে হৈছে ন চায়েন্স বিজ্ঞান কোনো যাদু নহয় ভাই দেখিছে আপুনি চাওকচোন পানীখিনি ন চাওক অ'কে পানীখিনি চাওক কি ধুনীয়াকৈ ওপৰলৈ সোমাই আহিলে দেখিছে ৱাও আৰু এইটো কাৰণত প্লিজ আপোনালোকে লাইক এটা দিব লাগে মোক প্লিজ লাইক আৰু কমেণ্টটো ছাবস্ক্ৰাইব কৰি দিব চেনেলটো গাম দেখিছে ৱাও এই কাপটোৰ ভিতৰত ইমান দীঘল থাৰ্মকল আছিলে কিয় সোমাই যোৱা নিচিনা লাগিছে জানেনে এই কাপটোৰ ভিতৰত একচুৱেলি পেট্ৰল দিয়া আছিলে আৰু পেট্ৰলে থাৰ্মকল 1 ছেকেণ্ডৰ ভিতৰত মেল্ট কৰি দিয়ে আৰু আপোনালোকে ঘৰত ট্ৰাই কৰি চাব পাৰে আৰু এইটোৱে সঁচাকৈ বহুত এমেজিং নিচিনা লাগে আৰু যদি ভিডিঅ'খিনি চাই ভাল লাগিলে প্লিজ লাইক কমেণ্ট এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তেতিয়ালৈকে বাই বাই জয় আই অসম